নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম চৰকাৰৰ 2023-24 বৰ্ষৰ বিত্তীয় বাজেটত প্ৰজ্ঞান ভাৰতী আঁচনি সম্পৰ্কত কি সিদ্ধান্ত ইতিমধ্যে বাজেটে গ্ৰহণ কৰিছে সেই সম্পৰ্কত। যেটো প্ৰজ্ঞান ভাৰতী অসম চৰকাৰৰ এখন বৃহৎ পৰিসৰৰ আঁচনি হয়, যিখন আঁচনিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক যথেষ্ট সহায় কৰে অসম চৰকাৰে। এতিয়া এইবাৰ এই আঁচনিখনে কি দিশ সামৰি ল'ব সেই ক্ষেত্ৰত আপোনালোকে চাওক বাজেটত কি দিশ নিৰ্ধাৰণ কৰা হৈছে আৰু কিমান টকা বাজেটত ধাৰ্য কৰা হৈছে প্ৰজ্ঞান ভাৰতী আঁচনিখনৰ বাবে। প্ৰথম চাওক, স্নাতক শ্ৰেণী পৰ্যন্ত ছাত্ৰ ছাত্ৰীসকলক বিনামূলীয়াকৈ পাঠ্যপুথি কিনাৰ বাবদ সাহায্য প্ৰদান কৰা হ'ব। এতিয়া 2 নম্বৰটো হ'ল স্নাতক মহাবিদ্যালয়, চিকিৎসা মহাবিদ্যালয়, পলিটেকনিক মহাবিদ্যালয়ৰ স্নাতক আৰু স্নাতকোত্তৰ পাঠ্যক্ৰমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰতি মাহে হোষ্টেলৰ মাচুল 2000 টকালৈকে ৰেহাই দিব। এতিয়া যিসকলে স্নাতক মহাবিদ্যালয় বা চিকিৎসা মহাবিদ্যালয়, পলিটেকনিক মহাবিদ্যালয়ত পঢ়ি আছে, হোষ্টেলত থাকি তেওঁলোকৰ কি হৈছে 2000 টকালৈকে তেওঁলোকৰ হোষ্টেল ফিজ ৰেহাই দিব। নেক্সট আহিলে দৰিদ্ৰ সীমাৰেখাৰ সকলো ছাত্ৰ ছাত্ৰীলৈ নামভৰ্তিৰ মাচুল ৰেহাই ব্যৱস্থা অব্যাহত আছে। আৰু যিখন অসম চৰকাৰৰ অভিনন্দন আঁচনি, এই অভিনন্দন আঁচনিৰ অধীনত শিক্ষাৰ ঋণ সাহায্য অব্যাহত থাকিব। অভিনন্দন এখন এনে আঁচনি যিখন আঁচনিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে বেংকৰ পৰা ঋণ গ্ৰহণ কৰিব পাৰে আৰু এই ঋণ গ্ৰহণ কৰি তেওঁলোকে পঢ়া শুনা কৰি চাকৰি নোপোৱালৈকে এই ঋণৰ ধাৰ তেওঁলোকে পৰিশোধ নকৰিলেও হয়। গতিকে এই যিখন উল্লেখযোগ্য আঁচনি, এই আঁচনিখন অব্যাহত থাকিব। নেক্সট আহিলে উচ্চতৰ মাধ্যমিক পৰীক্ষাত প্ৰথম বিভাগত যিসকল উত্তীৰ্ণ হ'ব, ছাত্ৰই হওক বা ছাত্ৰীয়ে হওক, সকলোকে স্কুটাৰ প্ৰদান কৰা হ'ব। আৰু স্নাতকোত্তৰ পাঠ্যক্ৰমত অধ্যয়ন কৰি থকা ছাত্ৰীসকললৈ প্ৰতি বছৰে এক যাতায়তী বানচ হিচাপে 10,000 টকাৰ অনুদান দিয়া হ'ব। হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা যোগ্য ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰদান কৰা হ'ব আনন্দৰাম বৰুৱা বঁটা। ইতিমধ্যে আনন্দৰাম বৰুৱা বঁটা আগতেও প্ৰদান কৰা হৈছিল আৰু এইটো অব্যাহত থাকিব বুলি বাজেটত ঘোষণা কৰা হৈছে। এইবাৰ বাজেটত এখন উল্লেখযোগ্য আঁচনি ঘোষণা কৰা হৈছে যুৱক যুৱতীসকলক লৈ। এতিয়া যুৱক যুৱতীসকলক সঠিক পথৰ সন্ধান দিবলৈ আৰোহণ এখন আঁচনি পুনৰ আৰম্ভ কৰিছে। এই আঁচনিখনত কি হ'ব চাওক, নৱম শ্ৰেণীত প্ৰথম স্থান দখল কৰা যিসকল মেধাৱী ছাত্ৰ ছাত্ৰী থাকিব, তেওঁলোকক সংশ্লিষ্ট জিলা উপায়ুক্তই সঠিক পথত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব। সফলতাৰ উচ্চ শিখৰলৈ আগুৱাই যোৱাৰ ক্ষেত্ৰত তেওঁলোকক অনুপ্ৰাণিত কৰিবলৈ উপায়ুক্তগৰাকীয়ে IIT গুৱাহাটীৰ লেখীয়া আগশাৰীৰ যিবিলাক শৈক্ষিক প্ৰতিষ্ঠান, সেই শৈক্ষিক প্ৰতিষ্ঠান ভ্ৰমণৰ সুবিধা প্ৰদান কৰিব। লগতে এনে ছাত্ৰ ছাত্ৰীসকলক আগশাৰীৰ শিক্ষাবিদ আৰু কেৰিয়াৰ পৰামৰ্শদাতাৰ সৈতে সঘনাই মত বিনিময় কৰাৰ সুযোগ প্ৰদান কৰিব। এনেধৰণৰ সকলো মেধাৱী ছাত্ৰ ছাত্ৰীকে পুথি ক্ৰয় আৰু অহা যোৱাৰ বাবদ 2000 টকাকৈ প্ৰদান কৰা হ'ব। এই কাম কাজৰ বাবে উপায়ুক্তসকলক জিলাই প্ৰতি 1 লাখ টকালৈকে আগবঢ়োৱা হ'ব। এতিয়া এই প্ৰজ্ঞান ভাৰতী আঁচনিৰ বাবদ এইবাৰ বাজেটত ধাৰ্য কৰা হৈছে 410 কোটি টকা। ইয়াৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ বাবে অতি এটা ভাল খবৰ আছে, সেইটো হ'ল যে চৰকাৰী আৰু প্ৰাদেশিকৃত মাধ্যমিক বিদ্যালয়ৰ নৱম শ্ৰেণীৰ শিক্ষাৰ্থীলৈ এইবাৰ বাজেটত বিনামূলীয়াকৈ চাইকেল প্ৰদান কৰাৰ কথা ঘোষণা কৰা হৈছে। ইতিমধ্যে আগৰ পৰা ছাত্ৰীসকলক দিয়া হৈছিল, এইবাৰ ছাত্ৰসকলকো চাইকেল দিয়াৰ কথা বাজেট ভাষণত উল্লেখ কৰিছে বিত্তমন্ত্ৰী মহোদয়াই। এইখিনিয়ে আছিল এইবাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বাজেটত গ্ৰহণ কৰা সিদ্ধান্ত। পৰৱৰ্তী পৰ্যায়ত এই সুবিধাসমূহ গ্ৰহণ কৰি নিশ্চয় ছাত্ৰ ছাত্ৰীসকল আগবাঢ়ি যাব পাৰিব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্যই আপোনালোকৰ বাবে আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।